Hey guys, কি খবৰ সকলোৰে আশা কৰো সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছো আৰু আজি মই এটা মিছৰ হল ভিডিও লৈ আহিছো হল ভিডিও মানে আনবক্সিং ভিডিও হয় মই মানে মই কিনা নাই আমাৰ বাই কিনিছিলে কেতমান মিছৰ পৰা কুৰ্তি সেট আৰু ভাবিলোঁ যে আনবক্সিং কৰো আৰু আপোনালোককো দেখুৱাও ৰিভিউ দিও কেনেকুৱা হয় কেনেকুৱা আহিছেনো প্ৰডাক্টবোৰ মানে এইকেইটা মানে আগতো আনিছে কিন্তু মনলৈ অহা নাছিলে এনেকৈ দিব মানে দিম বুলি ভবাই নাছিলোঁ আৰু ভাবি এতিয়া মানে কি হৈছে এটা এটাকে নহয় এনেকৈ তাৰপিছত খুলি দিয়াই হয় আৰু এইকেইটা মানে একেলগে আজি আহিছে সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কেনেকুৱানো প্ৰডাক্টকেইটা আহিছে কুৰ্তি ছেট হয় কিছুমান কুৰ্তি আছে নেকি তিনিটা আহিছে এনেকৈ এয়া আৰু এনেকৈ এটাও খোলাই নাই আৰু মই এতিয়া আনবক্সিং কৰিম আপোনালোকৰ আগত এইটো ফাৰ্ষ্ট এতিয়া ইয়াত এয়া আনবক্সিং কৰিছোঁ মোৰ নহয় দেই মোৰ যদি মোৰ হোৱাহেঁতেন মই নিজে পিন্ধি মেলি দেখুৱালোহেঁতেন আৰু যিহেতুকে বাৰ চাইজ মোৰ চাইজ বেলেগ বেলেগ আৰু এইটো খুব ধুনীয়া এটা কুৰ্তি দেখিছিলোঁ কুৰ্তি ছেট হয় আচলতে মোৰ নহয় কাৰণে মই পিন্ধি মেলি নেদেখুৱাওঁ জাষ্ট আনবক্সিং কৰিম আপোনালোকৰ কোৱালিটিটো ক'ম কেনেকুৱা আহিছে আৰু এইটো এটা খুব ধুনীয়া কুৰ্তি দেখিছেনে কুৰ্তি ছেট হয় এইটো ইয়াত এটা ছিকুৱেঞ্চ আছে এইবোৰ মানে চুমকি টাইপৰ এনেকুৱা আছে ছিকুৱেঞ্চবোৰ সেইবোৰ ছিকুৱেঞ্চ আছে আৰু কালাৰটো খুব মৰম লগা দেখিবলৈ মোৰ নহয় খালী বাৰ হয় এয়া চাইজটো খালি বাৰ বাৰ মানে কেতিয়াবা এক্সেল দিলেও মানে ডাঙৰ হয় আৰু এল দিলেও সৰু হৈ যায় সেইটো বায়ে এতিয়ালৈকে ট্ৰাই কৰা নাই ট্ৰাই কৰি চালেহে মানে গম পাব কিন্তু খুব ধুনীয়া মৰম লগা কুৰ্তিটো আৰু কাপোৰটো খুব ধুনীয়া ছফ্ট হয় কটনো নহয় ৰয়েন টাইপ অকণমান খুব ধুনীয়া হৈছে দেখিছেনে এইটো এটা তাৰপিছত ইয়াৰ লগত আহিছে এইটো পেণ্ট এইটো পেণ্ট এইটো প্লাজো টাইপ ঠিক প্লাজো পুৰা ফুল প্লাজো নহয় ফুল প্লাজো হ'লেতো পেণ্টটো মানে বহল থাকে বহুত বেছি এইটো ইমান বহলো নহয় কিন্তু প্লাজো টাইপ আৰু সেইটো পুৰা গৰম হৈ আছে মানে এতিয়া খুলিছোঁহে জাষ্ট আৰু এয়া এইটো এইটো পেণ্ট পেণ্ট বটল গ্ৰীণ কালাৰৰ তাৰপিছত এইখন হৈছে চূৰ্ণীখন চূৰ্ণীখন খুব একদম ছফ্ট একদম একদম খুব ধুনীয়া কাপোৰটো আৰু এইটো দামটো কিমান হৈছিলে আছিলে জানো মই হেৰি স্ক্ৰীণত দি দিম আপোনালোকে চাই ল'ব এয়া চাওক এইখন চূৰ্ণী চূৰ্ণীখনো খুব মানে আহল বহল ওখ ওখ মানুহেও ধুনীয়াকৈ ল'ব পাৰিব এনেকৈ ল'ব পাৰি জাষ্ট এনেকৈ ল'ব পাৰি এনেকৈ ল'ব পাৰি যেনেকৈ লয় আৰু খুব ধুনীয়া লাগিছে মুঠতে এইযোৰ মানে ছালৱাৰ ছেটটো খুব ধুনীয়া হয় মুঠতে তাৰপিছত ছেকেণ্ড খুলিম ছেকেণ্ড এইটো এইটো খুলিম এতিয়া এইটো এক্সেল এক্সেলেই দিছে বাৰু সেইটো এল দিলে হপায় কিন্তু মোৰ মতে এইটো অকণমান ঘূৰাব লাগিব নেকি চাইজৰ ক্ষেত্ৰত মানে কি হয় এনেকুৱা অকণমান ৰয়েন টাইপৰ কাপোৰবোৰ ধোৱাৰ পিছত আৰু মানে চাপ খাই আহে আৰু চাপ খাইলে মানে দিগদাৰ হৈ যায় ন সেইকাৰণে ঘূৰাব লাগিব নি ঠিক নাই মানে বালে নাখাব আছে কিন্তু এইটো ধুনীয়াকৈ খাই যাব এইটো খুব ধুনীয়া লাগিছে এইবোৰ ছিকুৱেঞ্চ আছে এইটো বেছি ধুনীয়া লাগিছে মৰম লাগিছে ধৰক কালাৰটো এনেও য়েল্ল'টো ভালেই লাগে ব্ৰাইট কালাৰ পূৰা এইটো ধুনীয়া ধৰক এই গোটেই গাতে ছিকুৱেঞ্চ আছে পিন্ধি দেখুৱাহেঁতেন আপোনালোকে বেছি ভালকৈ গম পালেহেঁতেন এইযোৰ সেইখন ধুনীয়া খুব ধুনীয়া এইটো এক্সেলৰ তাৰপিছত ইয়াৰ লগত এইটো পেণ্ট আহিছে কাপোৰকেইটা দুইযোৰ দুইটা ছেটৰে কাপোৰকেইটা খুব ধুনীয়া হয় ইয়াৰ তলত এনেকৈ ছিকুৱেঞ্চ আছে ছিকুৱেঞ্চ ৱৰ্ক কৰা আছে এতিয়া আৰু এইটো পেণ্ট এইটোও ঠিক মানে ছেমি প্লাজো বুলি ক'ব পাৰি আৰু এইযোৰ দুযোৰ তাৰপিছত আৰু এইটো কাপোৰটো খুব ধুনীয়া ছফ্ট আৰু এইযোৰ এইযোৰ এযোৰ দিছে দিছিলে এইটো কালাৰটো খুব ধুনীয়া মৰম লাগিছে গোটেইকেইটা কালাৰে খুব ধুনীয়া মৰম লগা আৰু কাপোৰকেইটাও বহুত ধুনীয়া ডেইলি ৱেৰৰ কাৰণে মানে এই বাহঁত ক'ৰবালৈ মানে ইফাল সিফাল গৈ থাকে ন আৰু তাৰ কাৰণে খুব ধুনীয়া আৰু এইটো যে কাপোৰটো অকণমান খাদি টাইপৰ মানে এইটো গোটেইটোতে ৱৰ্ক গোটেইটোতে কাম কৰা আছে আৰু দেখিছে ৰাউণ্ড নেকৰ তেনেকুৱা এটা বৰ্ডাৰ আছে ফুল শ্লিভ
গোটেই কেইটাতে ফুল স্লিভ আছে বাৰু। এইটো এটা, এইটো কি চাইজ লৈ, এইটো এল, এইটো এল, এইটো খাই যাব লাগে। এই আগৰটো যে এইটো এলতকৈ এইটো এল আছিলে, কিন্তু এইটো অকণমান মানে সৰু যেন লাগিছে, কিন্তু এইটো এল অকণমান বহল বহল আছে, মানে ধৰিবই নোৱাৰি কাপোৰবোৰ কেনেকুৱা হেৰি হয় মানে চাইজটো। এইটো এটা কুৰ্তি, এইটো বটল গ্ৰীণ কালাৰৰ কুৰ্তি, খুব ধুনীয়া লাগিছে এইটো। এইটো কাপোৰটো খুব চফ্ট, আৰু পেণ্টটো মানে দুযোৰ, এযোৰত চুৰ মানে চুৰ দুপাত্তাখন আহিছে, আৰু দুযোৰত দুপাত্তা নাই অহা পেণ্ট আহিছে। এইটো এটা পেণ্ট, ইয়াতো তলত এনেকৈ পটি এটা এটা লগাই দিছে, আৰু এই পেণ্টটো ধুনীয়া, খাদ মানে কালাৰটো ধুনীয়া, আৰু এইটো কাপোৰটো খাদী টাইপৰ, মানে খুব ধুনীয়া লাগিছে এইটো পেণ্ট। এইটো চেমি প্লাজো, গোটেইকেইটাই চেমি প্লাজো। কাপোৰকেইটাৰ গোটেইকেইটাৰ প্ৰাইচ মই স্ক্ৰীণত দি দিম, চাই ল'ব পাৰিব, আৰু লিংককেইটা মানে যিকেইটা কাপোৰকেইটাৰ লিংককেইটা মই ডেছক্ৰিপশ্যন বক্সত লগাই দিম, আপোনালোকে যদি পাৰ্চেছ কৰিব বিচাৰে পাৰ্চেছ কৰিব পাৰে। ক্লাজিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু যদি ভাল পালে লাইক এটা কৰি দিব, আৰু নেক্সট ভিডিঅ' এটা লৈ পুনৰ আহিম। আজিলৈ হওঁ, বাই বাই।